মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি এই ভিডিঅ'টিত তোমালোকৰ লেসন 3 ৰ 19 নম্বৰ এক্টিভিটিটো কৰিম। আমি 19 নম্বৰ এক্টিভিটিটো কৰিবৰ কাৰণে আমি 18 নম্বৰ এক্টিভিটিটো জানিব লাগিব। এটো 18 নম্বৰ এক্টিভিটিটোৰ কাৰণে মই এটা ভিডিঅ' বনাইছো, তোমালোকে চাই লবাচোন। বলা আমি এটা 19 নম্বৰত তোমালোকৰ কি দিয়া আছে চাও। তোমালোকৰ দিয়া আছে rewrite the following sentences using will or shall। কাৰণ তলত এই পাঁচটা তোমালোকৰ সেন্টেন্স দিয়া আছে আৰু এই সেন্টেন্সবোৰ মানে পুনৰ আমাক লিখিব কৈছে, হয় will বা shall ব্যৱহাৰ কৰি লিখিবলৈ কৈছে। তো কেনেকৈ লিখিবা মই তোমালোকক দেখুৱাই দিছো। চোৱা, প্ৰথম সেন্টেন্সটো এ নম্বৰত we sell our vegetables at the weekly market আছে। তো ইয়াতো এই সেন্টেন্সটো আকৌ আমি লিখিব লাগিব, হয় আমি will নহয় shall ব্যৱহাৰ কৰি লিখিব লাগিব। মানে ইয়াত আমি এই বাক্যটোত আমি এই will ব্যৱহাৰ কৰিম। প্ৰথমতে এই we টো লিখিলো, we লিখাৰ পিছত আমি will লিখিম, we will। বাকি এই গোটেইখিনি একেভাগে ইয়াত লিখি দিলে হৈ যাব। we লিখিলো, তাৰপিছত এই will দিলো, we will, তাৰপিছত এইখিনি গোটেইখিনি লিখি দিবা, sell our vegetables at the weekly market। বুজি পালা? ঠিক তেনে বি নম্বৰটো we will, we তাৰপৰা will টো লিখিম, we will, we লিখিলো, will লিখিলো, তাৰপৰা এই গোটেইখিনি একেভাগে লিখি দিম, take our vegetables in our van। C নম্বৰত কি দিয়া আছে, it takes an hour to reach the market। ইয়াতো will দিবা, it will, it দিলো, will দিলো, তাৰপৰা এই যেটো takes আছে সেইটো হ'ব take, s টো উঠি যাব, it will take, বাকিখিনি একে লিখিবা। এটো খালি মনত ৰাখিবা দেই তোমালোকে, an hour to reach the market। D number, my friends also come to the weekly market। এটো লিখিব লাগিব, my friends প্ৰথম লিখিব লাগিব দেই, my friends ইয়াৰ লগত কি হ'ব, will, shall নহ'ব, my friends will also come to the weekly market। তাৰপিছত ই নম্বৰত কি হ'ব, shall হ'ব, I লিখিবা, তাৰ shall, I shall, বাকিখিনি একে লিখি দিবা, buy toys for my sister। বুজি পালা? পাঁচটা আমাৰ বাক্য দিয়া আছিলে আৰু সেই পাঁচটা বাক্য আমাক পুনৰ লিখিবলৈ দিছিলে will বা shall ব্যৱহাৰ কৰি। আমি চোৱা কেনেকৈ লিখিলো, এইটো we sell our vegetables at the weekly market, we বা will ব্যৱহাৰ কৰিলো ইয়াত, হয়নে? we will sell এনেকৈ লিখিলো, ইয়াতো will ব্যৱহাৰ কৰিলো, তাৰপিছত ইয়াতো will, তাৰপিছত my friends ইয়াতো will, হয়নে? আৰু ইয়াত কি হ'ল, টেক্সটো টেক হৈছে, এইটো মনত ৰাখিবা। তাৰপিছত ইয়াত আমি shall ব্যৱহাৰ কৰিলো। তোমালোকে will ক'ত ব্যৱহাৰ হয়, shall ক'ত ব্যৱহাৰ হয় তোমালোকে জানিব লাগিব।